নমস্কাৰ বন্ধু বান্ধৱীসকল ভিজ্ঞাছী গড ফাৰ্মৰ পৰা মই ললিত বন্ধুসকল আমি যেতিয়া এখন ছাগলী ফাৰ্ম খোলোঁ তেতিয়া আমাৰ মনত বহুতো আশা আৰু ডাঙৰ ডাঙৰ সপোন থাকে যেনে মই এজন ভাল ছাগলী পালক হ'ম ফাৰ্মখন লাহে লাহে বহলাই ডাঙৰ কৰিম আৰু সেই আশা আৰু সপোন মনত বান্ধি জমা ধনকেইটা উলিয়াই এটা ভাল গঁড়াল বনাওঁ আৰু বজাৰৰ পৰা ভাল ভাল ছাগলী কিনি আনি ফাৰ্মখন আৰম্ভ কৰোঁ তাৰপিছত চাৰি মাহ ছমাহ আঠ মাহ এবছৰ খুব ভালকৈ যায় কিন্তু হঠাতে হৈ যোৱা কিছুমান সৰু সৰু ভুলৰ বাবে চকুৰ আগতে সকলো শেষ হৈ যায় মৰমৰ ছাগলীকেইজনী পাতল পায়খানা হ'ল পেট ফুলি মৰিল মুখেদি ফেন ওলাল আৰু ইটোৰ পিছত সিটো মৰি মৰি উঠি অহা ফাৰ্মখন হঠাতে ধ্বংস হৈ যায় এনে সমস্যাই দেখা দিয়ে বেছিকৈ নতুন ফাৰ্মাৰসকলক কিন্তু কেতিয়াবা কেতিয়াবা পুৰণা ফাৰ্মাৰসকলৰো এনে হোৱা দেখা যায় কিন্তু তাৰ মাজৰে কোনোবাখন ফাৰ্ম আকৌ খোপে খোপে আগবাঢ়ি যোৱাও দেখা যায় কিন্তু ইয়াৰ আচল ৰহস্যটোনো কি গতিকে বন্ধুসকল আজিৰ ভিডিঅ'টো এই বিষয়টোৰ ওপৰতে বনোৱা হৈছে যাতে আপোনাৰ তেনেকুৱা নহয় গতিকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাওক কথাখিনি বুজি ল'ব পাৰিলে আপোনাৰেই লাভ হ'ব কাৰণ বিষয়টো বহুতেই গুৰুত্বপূৰ্ণ বন্ধু বান্ধৱীসকল ছাগলীৰ স্বাস্থ্য ভালে থাকিবলৈ বিভিন্ন দানাৰ লগতে ছাগলীক কেঁচা ঘাঁহ যোগান ধৰাটো খুবেই দৰকাৰ কিন্তু কেঁচা ঘাঁহ যেতিয়া ছাগলীক খুৱাব তেতিয়া কিছুমান বিশেষ কথা মন কৰিব লাগে যেনে যেতিয়া আপুনি বাজৰা মাকৈ নেপিয়াৰ এনেধৰণৰ কিছুমান ঘাঁহ যেতিয়া আপুনি ছাগলীৰ কাৰণে পথাৰৰ পৰা কাটিব তেতিয়া এটা কথা প্ৰতি মন কৰিব যেনে যিখিনি মাটিত ঘাঁহখিনি লগোৱা আছে সেই মাটিখিনি সম্পূৰ্ণৰূপে শুকান হ'ব নালাগে তাত অকণমান মাটিত ৰস থাকিব লাগে ধৰি লওক আপুনি মাটিখিনি যাতে আঙুলিৰে টানি পেলাই বা হাতেৰে খামোচ মাৰি যাতে মাটিখিনি উঠাব পাৰে মানে সেই মাটিখিনিত অকণমান ৰস থাকিব লাগে একেবাৰে শুকান হ'ব নালাগে আৰু যদিহে বেছি শুকাই থাকে তেতিয়া আপুনি আগদিনাখন সেই ঘাঁহত অলপ পানী যোগান ধৰিব যেতিয়া জীপ থাকিব তেতিয়া আপুনি সেই ঘাঁহবোৰ পথাৰৰ পৰা কাটি আনিব আৰু এটা কথা বিশেষ মন কৰিব লাগে ছাগলীৰ কাৰণে যেতিয়া আপুনি ঘাঁহ কাটি আনি খুৱাব তেতিয়া যিখিনি ঘাঁহ আপুনি অহাকালিলৈ খুৱাব সেইখিনি আপুনি আজিয়েই কাটি থ'ব মানে আপোনাৰ সেই ঘাঁহখিনি কাটি পেলাই পথাৰৰ পৰা কাটি যদি আপুনি আনি পেলাই লগে লগে যদি আপুনি ছাগলীক খুৱায় তেতিয়াও কিছুমান সমস্যাই দেখা দিয়ে আৰু এটা কথা যেতিয়া খুব বৰষুণ পৰি থাকে এতিয়া বাৰিষাৰ সময় এই সময়টো যেতিয়া খুব দপদপীয়াকৈ বৰষুণ পৰি থাকে আৰু বৰষুণ পৰি থকাৰ পিছতে ধৰক বৰষুণ পৰিয়ে আছে আৰু আপুনি পথাৰৰ পৰা যদি ঘাঁহ কাটি পেলাই আনি ছাগলীক খুৱায় তেতিয়াও কিছুমান ডাঙৰ ডাঙৰ সমস্যাই দেখা দিয়ে ইয়াৰ কাৰণটো হৈছে যেতিয়া খুব বৰষুণ পৰি থাকে তেতিয়া কি হয় কিছুমান মানে পোক পৰুৱা জীৱাণু এই মাটিৰ পৰা সেই ঘাঁহবোৰৰ মাজলৈ সোমাই যায় পাতত সোমাই থাকে বা তাৰ যিবিলাক ডাল আছে সেই ডালত ৰৈ থাকে বা এনেকুৱা ধৰক পাতবিলাকৰ চেপত আপুনি যদি মেলি পেলাই চাই কিছুমান বিভিন্ন ধৰণৰ পোক পৰুৱা আৰু কোম জেলেকুৱা আৰু এনেকুৱা বিভিন্ন ধৰণৰ কিছুমান জীৱাণু সেই ঘাঁহৰ মাজত সোমাই থাকে আৰু আগদিনাখন কাটিবলৈ মই এইকাৰণেই কৈছোঁ সেই পোকবিলাক যেতিয়া ঘাঁহত সোমাই থাকিব তেতিয়া আপুনি যেতিয়া আগদিনাখন কাটি পেলাই আনি পেলাই আপুনি এদিন আপোনাৰ ঘৰৰ ভিতৰত থৈ দিব তেতিয়া সেই পোকবোৰ কি হয় সেই ঘাঁহৰ পৰা ওলাই আঁতৰি গুচি যায় আৰু ঘাঁহটো তেতিয়া ছাগলীক খোৱাবৰ কাৰণে উপযোগী হয় আৰু কি হয় ঘাঁহৰ কেঁচা ঘাঁহত যিটো মানে ৰস থাকে সেইটো আনি পেলাই আপুনি ছাগলীক লগে লগে খুৱাব নালাগে এতিয়া তাতে কিছুমান কথা মন কৰিবলগীয়া ধৰি লওক আপুনি যিখিনি ছাগলী পথাৰত এৰি দিয়ে সেইবোৰ ছাগলীক আপুনি ধৰক তেনেকুৱা ধৰণৰ খাদ্য খোৱালেও বা কেতিয়াবা পোক পৰুৱা খালেও সিহঁতে অকণমান চলিব পাৰে মানে পটককৈ সিহঁত বেমাৰত নপৰে কিন্তু যিখিনি ছাগলী আপুনি ফাৰ্মৰ ভিতৰত বান্ধি থৈছে আৰু আপুনি কে যি যোগান দিছে সেয়াকে খাইছে কিন্তু সিহঁতে নিজেই বিচাৰি কোনো ঔষধি গছ বা তেনেকুৱা লতা সিহঁতে খাবলৈ পোৱা নাই গতিকে বন্ধুসকল যিখিনি ছাগলী আপুনি ষ্টল ফিডিঙত ৰাখিছে সেইখিনি ছাগলীক খাদ্য দিওঁতে সদায় বহু কথা ভাবিব লাগিব আৰু চাই চিতি চলিব লাগিব আৰু সেই জীৱাণু বা পোক পৰুৱাবিলাক যদি ছাগলীয়ে খায় তেতিয়া আপোনাৰ বিভিন্ন বেমাৰত আক্ৰমণ হ'ব মানে যে কেনেকুৱা ধৰণৰ হয় চাওক ধৰি লওক আপুনি সেই ঘাঁহখিনি খোৱাৰ পিছত পেট ফুলিব আৰু পাতল পায়খানা হ'ব আৰু মুখেদি কিছুমান ফেন ওলাব আৰু এনেকুৱা হৈ পেলাই কি হ'ব এটাৰ পিছত এটাকৈ ছাগলী মৰিব ধৰিব আৰু তৎ মুহূৰ্ততে উঠি অহা ফাৰ্মখন শেষ হৈ যায় আৰু তাৰপিছত যেতিয়া সেই ফাৰ্মাৰজনক কোনোবাই সুধিব যে ছাগলী ফাৰ্মত লাভ হৈছেনে তেতিয়া তেওঁ পটককৈ উত্তৰ দিব নাই নাই ছাগলী ফাৰ্মত একো লাভ নাই দেই ছাগলী ফাৰ্ম খুলি সকলো শেষ এটাৰ পিছত এটা মৰিল গতিকে ছাগলী ফাৰ্ম নোখোলাই ভাল যিকেইটা জমা ধন আছিলে সেইকেইটাও শেষ হ'ল গতিকে বন্ধুসকল তেনে নহ'বৰ কাৰণে আৰু এজন সফল ফাৰ্মাৰ হ'বলৈ হ'লে এই সৰু সৰু কথাবোৰৰ প্ৰতি গুৰুত্ব দিব লাগিব আৰু এটা বিশেষ কথা আপোনাক ক'ব খোজোঁ যিটো ভুলৰ বাবে ছাগলী ফাৰ্মবোৰ ছাক্সেছ নহয় সেইটো হৈছে বহুত টকা খৰচ কৰি ছাগলীৰ গঁড়ালটো বনাব বহুত টকা খৰচ কৰি ভাল ভাল ছাগলী কিনি আনিব কিন্তু কেইটামান টকা খৰচ কৰি ছাগলী পালনৰ কোনো ধৰণৰ প্ৰশিক্ষণ নলয় গতিকে আপুনি সেইটো ভুল কেতিয়াও নকৰিব যদি আপুনি ছাগলী পালন কৰি আছে বা নতুনকৈ ফাৰ্ম এখন খুলিম বুলি ভাবিছে তেতিয়া এটা ভাল প্ৰশিক্ষণ লৈ ফাৰ্ম কৰক নিশ্চয় আপুনি সফল হ'ব কাৰণ প্ৰশিক্ষণ ল'লেহে সকলো কথা আপুনি বহলকৈ বুজিব পাৰিব আৰু এজন ছাকচেছ ফাৰ্মাৰ হ'ব পাৰিব বন্ধু বান্ধৱীসকল যদি ফাৰ্মত লাভ নহ'লহেঁতেন তেন্তে ইমান ডাঙৰ ডাঙৰ ফাৰ্মবোৰ বছৰ বছৰ ধৰি কেনেকৈ চলি আছে কাৰণ সেইসকলে ভিতৰুৱা কথাবোৰ ভালদৰে জানে যিবোৰ কথা আপুনি ইউটিউবৰ ভিডিঅ'ত কেতিয়াও নাপায় সেইবোৰ জানিবলৈ হ'লে আপুনি এটা ভাল ট্ৰেইনিং ল'ব লাগিব অপ্ৰিয় হ'লেও কথাবোৰ কিন্তু একেবাৰে সঁচা বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ যদি ভিডিঅ'টো চাই ভাল লাগিল এটা লাইক কৰিব আৰু যিসকলে চেনেলটো নতুনকৈ চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰি লগত থকা বেলাইকণটো দবাই থ'ব এনেধৰণৰ ভিডিঅ'বোৰ পাই থাকিবৰ কাৰণে জয় আই অসম নমস্কাৰ